নমস্কাৰ বন্ধুসকল, আজি বিদ্যুৎ পাঠৰ এই ভিডিঅ'ত আমি লৈ আহিছোঁ বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰিয়া। হিটিং ইফেক্ট অফ ইলেক্ট্ৰিক কাৰেণ্ট। যে বন্ধুসকল, আমি ইতিমধ্যে পাইছোঁ যে বিদ্যুৎ শক্তিৰ উৎস হিচাপে আমি ল'ব পাৰোঁ এটা বেটাৰী। এই বেটাৰীটো এইটো প্লাছ এইটো মাইনাছ। এতিয়া আমি তাৰেৰে যদি সংযোগ কৰোঁ আৰু ইয়াত এটা যেনিবা বাল্ব এটা লগাই দিলোঁ, তাৰে সংযোগ কৰিলোঁ, তো এই বাল্বটো জ্বলিব, এই বাল্বটো জ্বলিব। এতিয়া কি হয় যে এই ঋণ মেরু আর এইটু ধন মেরু, ধনাত্মক মেরু, তো এই পজিটিভ আর নেগেটিভ এই দুই মূর, এই দুই মূরে এটা বিভবভেদ সৃষ্টি হয়। আর এই দুই মূরর বিভবভেদটো 1.5 ভোল্ট। আর এই বিভবভেদটোর কারণে কি হয় যে ইফালর পৰা ইলেকট্রন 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 ইফালর পৰা ঋণৰ পৰা ধনাত্মক মেরুলৈ গতি করে, কিন্তু বিদ্যুৎ প্রবাহ কৰপৰা কলৈকে যায়, ধনাত্মকৰ পৰা ঋণাত্মকলৈ যায়, তার মানে বিদ্যুৎ প্রবাহ হয়। তো এই দুই দুই মূরে বিভবভেদ সৃষ্টি কিমান হয়? 1.5 ভোল্ট। তার মানে কি, এই ইয়াৰ পৰা ঋণৰ পৰা ধনাত্মক ফালে আমি পাইছোঁ বিভবভেদ ভি ইকুৱেল কি আছিলে, ডাব্লু বাই কিউ। ডাব্লু কি আছিল? ভিটো আছিল বিভবভেদ, ডাব্লু আছিল কাৰ্য। বিভবভেদ সমান কি আছিল? কাৰ্য বাই তলত কি থাকিব? কাৰ্য, আৰু তলত থাকিব আধান। তাৰ মানে এক কুলম্ব আধান, এক কুলম্ব আধান এই ঋণৰ পৰা এই ধনমেৰুলৈ আনোতে 1.5 জুল কাৰ্য হয়। যদি 1.5 জুল কাৰ্য হয়, কিমান? এক কুলম্ব আধান এই ঋণৰ পৰা ধনলৈ নিওঁতে, তে বিভবভেদ কিমান হ'ব? 1.5 ভোল্ট। তাৰ মানে ইয়াৰ পৰা এই ঋণৰ পৰা ধনমেৰুলৈ নিওঁতে কিমান কিমান কাৰ্য হৈ আছে? 1.5 জুল, এক কুলম্ব আধান নিওঁতে। সেইকাৰণে ইয়াৰ বিভবভেদ 1.5 ভোল্ট। এতিয়া আমি জানো যে এই মূৰৰ পৰা এই মূৰে যিটো বিদ্যুৎ প্ৰৱাহ হৈ আছে, এই প্ৰৱাহটো হৈছে বিভবভেদৰ কাৰণে। যদি বিভবভেদ নাথাকে তেনেহ'লে প্ৰৱাহ নহ'ব। আৰু এই বিভবভেদ বিভবভেদৰ কাৰণে প্ৰৱাহ যে হৈ আছে, তে এই তাঁৰৰ মাজত যেতিয়া বিদ্যুৎ প্ৰৱাহ হয়, ইয়াত আমি বাল্ব লগাই দিছোঁ, এই বাল্বটো কি আছে, জ্বলি আছে। তো এই যি শক্তি ইয়াত, যিটো শক্তি, যি শক্তি হৈছে বিদ্যুতৰ শক্তি, এই শক্তিটো এই বাল্ব জ্বলোতে কিছু খৰচ হ'ল। ইয়াৰ পৰা যাওঁতে তাঁৰটো কি হয়, গৰম হয়, তাৰ মানে গতি কৰোঁতে ইলেক্ট্ৰন গতি কৰোঁতে কিছু বাধা পায়, তে বাধা পোৱাৰ কাৰণে কি হয়, তাঁৰটো গৰম হয়, আৰু গৰম হোৱাৰ ফলত কিছু তাপ হিচাপেও শক্তিটো ওলাই যায়, খৰচ হয়। তে যিমান শক্তি ইয়াত উৎপন্ন হৈছে, কিছু এই বাল্বত খৰচ হৈছে, কিছু তাঁৰটো গৰম হয় তাপ হিচাপে খৰচ হৈছে, তে এনেকৈ কি হয়, শক্তি খৰচ হয়। আৰু বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰিয়াটো এইটোৱে যে ৰোধৰ ফলত, বাধাৰ ফলত কি হয়, তাঁৰটো কি হয়, গৰম হয়, হিট তাপ হিচাপে কি হয়, শক্তি খৰচ হয়। ইয়াৰ বিশেষ উদাহৰণ আমি ল'ব পাৰোঁ, যেনিবা হিটাৰ
হিটারর কয়েলটু কি হয় গরম হয়ে যায় তাপ উৎপন্ন হয়। বা আমি কাপড় প্রেস করা ইস্ত্রি আইরন সেইটোতো তাপ উৎপন্ন হয়। আৰু বিভিন্ন সঁজুলি আমি ব্যৱহাৰ কৰোঁতে আমি তাপ উৎপন্ন বিদ্যুৎ শক্তি পাইছোঁ। আমাৰ কিছু দেৰিলৈকে চাৰ্জাৰটোও চাৰ্জ হৈ থাকিলে গৰম হৈ যায়, তাৰপিছত টিভিও বেছি দেৰি চলি থাকিলে গৰম হৈ যায়। গৰম হয় মানে এইটো তাপ শক্তি হিচাপে কি হয়, শক্তিটো নিৰ্গত হয়, খৰচ হয়। এতিয়া আমি ধৰি লওঁ বিদ্যুৎ প্ৰৱাহ এটা হেৰিৰ মাজেৰে বেটাৰীত যেনিবা হৈছে, এই বিদ্যুৎ প্ৰৱাহ কিহৰ কাৰণে হৈছে, যদি দুই মূৰে বিভৱভেদ থাকে তেতিয়াহে বিদ্যুৎ প্ৰৱাহ হ'ব, এইটো আমি পাইছোঁ। আৰু ওমৰ সূত্ৰ মতে আমি পাইছোঁ ভি ইকুৱেল আই আৰ, ভি ইকুৱেল আই আৰ, ভি দুই মূৰৰ বিভৱভেদ কিহৰ সমানুপাতিক, বিদ্যুৎ প্ৰৱাহৰ সমানুপাতিক। আৰু আৰটো কি, আৰটো এটা ধ্ৰুৱক আৰু এই ধ্ৰুৱকটোৱে হ'ল ৰোধ বাধা। আর ইকুয়েল কি আছে, ভি বাই আই, আর ইকুয়েল ভি বাই আই। এতিয়া আমি এনে সংজ্ঞাত বিভৱভেদ আমি পাইছো যে বিদ্যুৎ ক্ষেত্রত আমি কি পাইছো, বিদ্যুৎ ক্ষেত্রত এটা বিন্দুর পৰা আন এটা বিন্দুলৈ একক ধনাত্মক আধান আনুতি যি কার্য সম্পন্ন হয় তাকে কি বোলে বিভৱভেদ বোলে। বিভৱভেদ আমি কি পাইছিলোঁ, ভি ইকুৱেল ডব্লিউ বাই কিউ, বিভৱভেদ মানে কাৰ্য বাই আধান। কাৰ্য বাই আধান, কাৰ্য সমান কিমান হ'ব, কাৰ্য সমান কি হ'ব, ভি কিউ। এতিয়া কাৰ্য আৰু শক্তি একে, কাৰ্য কৰিব পৰা সামৰ্থকে শক্তি বোলে, আৰু যি কাৰ্য কওঁ শক্তি, কাৰ্য বা শক্তি এনেকুৱা নহয়, এইটোৱে কাৰ্য বা শক্তি বা তাপ একে বস্তু। কাৰ্য সমান আমি কি পাইছিলোঁ, ভি কিউ, মানে তাপ সমান ভি কিউ। তাপ ইংলিছত হিট বুলি কয়, সেইকাৰণে এইচ ইকুৱেল ভি কিউ। এইচ সমান ভি কিউ। আমি আৰু জানো কাৰ্য সম্পাদনৰ হাৰক কি বুলি কয়, কাৰ্য সম্পাদনৰ হাৰক ক্লাছ নাইনত পাইছিলোঁ আমি, কাৰ্য সম্পাদনৰ হাৰক কি বুলি কয়, ক্ষমতা বা পাৱাৰ, ইংলিছত কি বুলি কয়, পাৱাৰ। কাৰ্য সম্পাদনৰ হাৰক কি বুলিয়ে, ক্ষমতা বা পাৱাৰ। আমি চাওঁ যে ক্ষমতা পাৱাৰ খালি পি লিখোঁ, পাৱাৰ সমান কি হ'ব, কাৰ্য মানে ডাব্লিউ টি সৰু টি, এইটো কি, টি টু সময়, ইয়াত নোট কৰিলে হ'ল টি হ'ল সময়, ডাব্লিউ হ'ল কাৰ্য, কাৰ্য হিট শক্তি একে, আৰু পি হ'ল ক্ষমতা। কাৰ্য সমান কি হ'ব, এই ৱৰ্ক
কার্যক্ষমান কি হব পি পূরণ টি তার মানে ক্ষমতা পূরণ সময় তে কার্যক্ষমান ক্ষমতা পূরণ সময় এইটো এইটো আমি মনত রাখিবলগিয়া ইম্পর্টেন্ট ধরি ললো এইটো ওয়ান এতিয়া আমি ইয়াত পাইছিলো কার্যক্ষমান ভি কিউ এই কার্যক্ষমান কি পাইছো পি টি এইটো আমি এতিয়া কি পালো কার্যক্ষমান ভি এইটো এইটো জেনিবা এইটো আমি এইটো যদি ওয়ান ধরো এইটো টু এ ধরি দিলো এইটো টু তে ওয়ান আৰু টুর পৰা কি পালো আমি পি টি মানে পাওয়ার ইনটু টাইম সমান ভি কিউ তে পাওয়ার সমান কি হব পাওয়ার পি সমান কি হব ভি কিউ বাই টি ভি কিউ বাই টি এইটো তিনি নম্বর পাওয়ার সমান আমি কি পালো ভি কিউ বাই টি পি পাওয়ার মানে ক্ষমতা সমান আমি পালো ভি কিউ বাই টি আকৌ আমি জানো কিউ বাই টি আধানৰ গতিৰ হাৰক বিদ্যুৎ প্ৰৱাহ বোলে এইটো আমি আগতে পাইছো বিদ্যুৎ প্ৰৱাহ তে কিউ বাই টি হল বিদ্যুৎ প্ৰৱাহ আই তে আমি লিখিব পাৰো কিউ বাই টিৰ ঠাইত আই লিখি দিম তে পি ইকুৱেল ভি আই তে এতিয়া এইটো এতিয়া পিৰ মান আমি বিভিন্ন পালো পি সমান কি পালো এটাটো পালো পি সমান পালো ওয়ার্ক বাই টাইম কার্য বাই সময় ভি কিউ বাই টি আর কি পালো ভি আই এতিয়া উমৰ সূত্ৰৰ পৰা আমি আৰু ইয়াৰ মান পাম যদি ভিৰ মান আমি বহাই দিওঁ উমৰ সূত্ৰত কি আছিল ভি ইকুৱেল আই আৰ তে ভিৰ ঠাইত যদি আমি আই আৰ লিখি দিওঁ কি হ'ব এইটো এইটো ইয়াত নিলিখি মই তলত লিখি দিওঁ এইটো কি হ'ব ভি ঠাইত আই আৰ লিখি দিম আই আৰ আৰু এটা আই তে সমান কি হৈ গ'ল আই স্কুৱাৰ আৰ বা আমি ভি মান থাক এই পিৰ মানে বহাই আছোঁ পি ইকুৱেল ভি আইটো আছিলে এই ভি আই তে আমি ভি ইকুৱেল আই আৰ তে আই ইকুৱেল কি ভি বাই আৰ তে ভিটো ভি থাকক আৰু আইৰ মান কি পাম ভি বাই আৰ তে কি হ'ল ভি স্কুৱাৰ বাই আৰ তে এনেকৈ আমি পিৰ মান কি পালো পি ইকুৱেল পালো ভি কিউ বাই টি বা ভি আই বা আই স্কুৱাৰ আৰ বা ভি স্কুৱাৰ ভি স্কুৱাৰ বাই আৰ হয়তো চাই লওঁ হয় ভি স্কুৱাৰ বাই আৰ এইকেইটা আমি ক্ষমতা যদি আহে এইকেইটাৰ ওপৰত ইকুৱেশ্যন এইকেইটা ইকুৱেশ্যনৰ ওপৰত ক্ষমতাৰ অংক আহিব পাৰে তে এইটো মনত ৰাখিবলগীয়া ইম্পৰ্টেণ্ট পিৰ মানেবিলাক এতিয়া তাপ বা হিট বা কাৰ্য বা শক্তি হিট বুলিয়ে আমি লিখোঁ তে কি পাম
কাৰ্য ক্ষমান আমি কি পাইছিলোঁ পাৱাৰ ইনটু টাইম পাৱাৰৰ লগত টিৰে পূৰণ কৰি দিলে এইটো এইচ সমান টিৰে পূৰণ কৰি দিলে কি হ'ব এই টিটি কাটা যাব এইচ ইকুৱেল ভি কিউ বা টিৰে পূৰণ কৰিলে কি হ'ব ভি আই টি বা আই স্কোয়ার আর টি বা ভি স্কোয়ার টি বাই আর এইবিলাক শক্তি বা কার্যর এইবিলাক হয়ে গেল ইকুয়েশন এইকেইটা ইকুয়েশনের উপর এতিয়া কেইটামান অঙ্ক পরীক্ষাত প্রায় আহে আৰু এইটো আমি বিদ্যুৎ শক্তিৰ তাপীয় ক্ৰিয়াৰ পৰা এইবিলাক ডিৰাইভ হৈছে শক্তিৰ বাবে এইখিনি ইকুৱেশ্যনৰ ওপৰত পিছত আমি কেইটামান অংক চাম আৰু ইয়াতে আমি চাম আমাৰ ঘৰত খৰচ হোৱা বিদ্যুতৰ খৰচ কেনেকৈ উলিয়াব পাৰি এইকেইটা ফৰ্মুলাতে আমি পাম খুব সহজ আমি জানো কাৰ্য সমান কি আছিল পাৱাৰ ইনটু টাইম ক্ষমতা পূৰণ সময় আৰু তাৰ ওপৰতে এইবিলাক ওলাই যায় কিমান শক্তি খৰচ হৈছে তে বন্ধুসকল এই ভিডিঅ'ত মই ইমানেই দিছোঁ নেক্সট ভিডিঅ'ত আমি কেইটামান প্ৰব্লেম চল্ভ কৰিম আৰু এইটো ইয়াতে সামৰিছোঁ নমস্কাৰ।